फ्रेंड्स आमी आकाशदार घर पालू कैसो अपना हाई फ्रेंड्स नमस्कार सिपुखरिया जत्रले स्वागत जानसो आकस अपना मजल नतुन एटी ब्लग लो शेष शेष नपहरबे अपना के लिए पपी एक्ट्रेस खुबे जनप्रिय सुंदरपुर निमल कैरेक्टर मैं और एजी मोर भंटी वंदना और मोर मिस्टर आम आंगुलता विधायक आम सकते जनप्रिय बहुत बेसि भल्लगा और आगते समय आ प्रातन अभिनेत्री खूब धुनिया अभिनय करे जो जिंदाइमार गुंडा सो सकोर छाली आकाश आकाशदीप आकाशदीप तीसूँ बहुत भल लगे एट समय इमार भल लगे आकाशदा इतना मैं का लग पा और बेसि भल लगे जीत एकदम ऊर पा आम तो आगे इन चाहूँ सोलगुरी चाइसों बहुत चाइसों मैं अलह चाइसिल आकाशदार घर आपे जाने सकोरे मरम और विधायक आंगुलता बाल नमामी दहिता तर बार्थडे आज ताते आम माति से निमंत्रण करते ताते सो अपना शेष चाहिए चेस्ा करो आम थक आम और आकाशदीपर आम अक आकाशदीप बारत सो आपके फ्रेंड्स आम आकाशदार घर पाल कैसो अपना इन सरपुर मैं एक्साइटेड होती पा हूँ लग नपाम भाषा कि पालू भाग्य भगवान थैंक यू दी लग पुआ दिन मैं पागल गुजर तमें सो एर छाली नमामिर बार्थडे गति के मैं दादारो क्यों दादा नमस्कार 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 स्वागत अकिया आज आहिला तारबाबे तुमक और तुमार मिस्टर निहार निहारक मैं बहुत बहुत धन्यवाद दिल निहार भल गान गो और गाना तो शुनी निश्चय एकदम पूरा तार आज विशेषक कब लगे एक ना पूजा करल सत्यनारायण पूजा सत्यनारायण पूजा करल तार पार्टी दी सौ खूब भल लगे और दादा अपना आपुनी बर्तमान इते मानने आपनर अभिनय तो खूब चाइसिल विरा भल पाई और मजते एन सीरियल चाइस खूब भल लगे सके मैं करा ना पर्यटन बर्तमान नमामिक चाहले सब्सक्राइब करता नमामी दहिता तुम मैं बहुत बहुत बेस शुभ कामना मरम गुमी पूरा सुस्वास्थ्यवान हुआ और आज तुम बार्थडे आई खूब भाई लगे तुम लोग देवत इतना तरपते मैं इतना भूख खासी तुम बार्थडे गए पाई तुम तुम बोले अहर ना सो चाहक और मोर बजे कैसे अपना चाहक और कि कर बहुत बेसि आम इतना एकदम घर निचिन के उल्टा पुल्टा कर ठीक है और आप पाई बहुत भाई लगे और अपना भूख खाई दिया गालत लगा दिया आई
সত্যনারায়ণ পূজা কিন্তু বহুদিন হল আমি করব পড়া নাই, কিন্তু এয়া সত্যনারায়ণ বাবায় আমার আশীর্বাদ করেছে, কারণ আমি এইখানে খাবলে আমার ভাগ্য হয়েছে, আমার ভাগ্যত এইখানে আছে। আকাশ দার ঘর তুমি মানে এক্সাইটেড এক্সাইটেড আর দুজন মানুষ সরপরা দেখি আইসো, এজন মানুষ ওসর পাইছো, নিজেও অকমান মানে এক্সাইটমেন্ট ফিল তো আহে। আর তোমাকে যে গান গাবো দিছিলে জন্মদিনৰ শুভেচ্ছা থাকে জনাই থৈছো, আহিলে মানে জনাম বাৰ্থডেটো উইচটো কৰিম, আৰু এতিয়া প্ৰথমতে খাই লওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী বিদ্যা গগৈ। ও, ইমান মৰম লগা, আৰু ক'ত কৈ দিয়া নমামীৰ আচ্ছা উইচ কৈ দিয়া নমামী, হেপী বাৰ্থডে নমামী। আমি পিংক পিংক পিন্ধিছো ন, ও দুইজনী মৰম লগা। আৰু বন্দনা কোৱা, এইটো এইটো লোৱা, আজি নমামী এইটো লোৱা, এইটো লোৱা, মাইক্ৰোফোনটো লোৱা, লৈ লোৱা, মৰিগাঁও। আৰু তুমি য'ত বন্দনা, আমাৰ এই মই সদায় মোৰ ভিডিঅ'ত দেখি থকা ছোৱালীজনী কোৱা, তাই হাফলাংকাত ৰিচেণ্ট ধুনীয়া এক্টিং এটা কৰি গ'ল, চাব আহিছিলে দৰাই, অঁ খুব ধুনীয়া হৈছে দেই তোমাৰ সেইটো হেৰি অভিনয়, দৰাই যে চাব আহিছিলে, কোৱা কেনেকুৱা লাগিছে মানে আহি আজি আকাশ দীপ্তা, তাৰপিছত তোমাৰ অভিনয় ফিল্ম। আৰু তুমি যে ৰিচেণ্ট ঐ হাফলাত যে কৰিলা, কেনেকুৱা লাগিলে, ইমান ধুনীয়া এক্টিং কৰিছা তুমি, মানে কি কওঁ, মানে বহুত মানে একচুৱেলি ভাষা নাই, কাৰণ মোৰ অভিনয় ইমান ডাঙৰ মানুহৰ লগত বুলবুল ছাৰৰ লগত মই কৰিব পাম বুলি মই ভবা নাছিলোঁ, আৰু এনেকৈ বুলবুল ছাৰৰ লগত কণ্টেক্ট কৰিছিলোঁ, কণ্টেক্ট কৰোঁতে বুলবুল ছাৰে কৈছিল তোমাক কল কৰিম মই,
হতা ফুলে যে দুদিন আগত কৈছে যে তুমি তোমার এনেকুৱা কষ্টিম আর তুমি আহি যাবা ফুলা ভিলেজত তোমার শুটিং আছে তার পিছত মই বুঝি গলো এনেকে খুব ধুনিয়া হৈছিল দে আৰু বহুত মানে ভগবানৰ ওচৰত প্ৰাৰ্থনা কৰিছো যে তুমি আৰু সফল হোৱা আৰু আগুৱাই যোৱা আৰু মানে সুযোগ পোৱা মানে সেইটো কৈছো আৰু তুমিটো কৰি আছা আগৰ পৰাই মই আগতো কৰিছিলো জোনাকত জোনবাই কথা কৰিছিলো অ অ দে জোনাকত আছে আৰু ৰেঙনিত সদানন্দ গগৈ স্যাৰৰ জাজাবৰিখন অ মই এখন দেখা নাছিলো জাজাবৰিখন ৰিলিজ হোৱা নাই অ আচ্ছা আচ্ছা খুব ধুনীয়া আছে আৰু পপি নাৰায়ণ পূজা বুলি কৈছে ন ভোগটো বেলেগ এটা হয় মানে ভোগটো লৈ লওঁ দেই ভোগটো দেখাই লৈ পেলাই লৈ লওঁ থেংক ইউ দাদা কোৱাচোন ভোগ ভোগ লৈছা এতিয়া ভোগ লৈছো নমো নম নাৰায়ণে নম সত্যমেব কি সত্যমেব বেলেগ আৰু ঘৰুৱা মানে একদম ঘৰুৱা টাইপ পুৰা হালা মোৰ মোকো লাগে আৰু এটা কোৱাচোন কোৱাচোন কোৱা পপি কোৱা ঐ মই খাব পাই জানো খায়ে ল'লাচোন একো নহয় একো নহয় দিয়া খোৱা কোৱা নমামী বাৰ্থডেত ভোগ খাইছা কোৱা আকৌ সিহঁতে ক'ব মই অলপ ভোগটো খাই লওঁ কেনেকুৱা লাগিছে সেইটো কোৱা মনম কেতিয়াও ভোগটো কেতিয়াও বেয়াই নহয় ইমান নাৰায়ণ পূজাৰ ভোগ আৰু এইবোৰ বস্তু গাঁৱত গাঁৱত খোৱা যায় কিন্তু ইয়াতে মই আজি খালোঁ বহুত দিনৰ মূৰত খালোঁ আকৌ আকাশদ্বীপ নমামীৰ বাৰ্থডে মিষ্টাৰ কিবা ক'বা কেনেকুৱা লাগিছে নমামী হেপী বাৰ্থডে এইয়া নমামী আমাৰ আহি গৈছে আপা আইতাৰ লগত যাব পাপা আইতা আমি যাম আকাশ দাদাৰ ঘৰত অঁ ঠিক আছে ঠিক আছে হয় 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 অঁ ঠিক আছে চাম অঁ হয় ঠিক আছে থেংক হয় খুব ভাল লাগিলে যাম